মনোৰঞ্জন জগতৰ খবৰ লৈ আপোনালোকৰ মাজত মই প্ৰান্তি 1999 চনৰ 13 নৱেম্বৰ 65 জন লোকক এজন অভিযন্তাই প্ৰাণ ৰক্ষা কৰিছিল এই ঘটনাটো আছিল পশ্চিমবংগৰ ৰাণীগঞ্জৰ এটা কয়লা খনিত কয়লা উলিয়াবৰ বাবে বিস্ফোৰণ সংঘটিত কৰা হৈছিল আৰু সেই সময়তে কয়লা খনিটোত আবদ্ধ হৈ আছিল অৰ্থাৎ কাম কৰি আছিল 220 জন লোকে বিস্ফোৰণ সংঘটিত কৰাৰ পিছতে ভূমিত অধিক চাপ পৰাৰ বাবে বানপানী হ'ল আৰু বানপানী হোৱাৰ পিছতে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল গুৱাহাটীৰ ভিতৰত আবদ্ধ হৈ থকা 220 জন লোকৰ কি হ'ব মুহূৰ্ততে প্ৰাণ গ'ল 6 জন শ্ৰমিকৰ কিন্তু এতিয়াও সেই গুৱাহাটীৰ ভিতৰত অৰ্থাৎ কয়লা খননৰ ঠাইখিনিত আবদ্ধ হৈ আছিল বহু শ্ৰমিক তেওঁলোকৰ কি হ'ব কলৈ যাব কি কৰিব কেনেকৈ উদ্ধাৰ কৰা হ'ব ইতিমধ্যে তেওঁলোকক উদ্ধাৰ অভিযান অব্যাহত ৰাখিবৰ বাবে বিভিন্ন পন্থা অৱলম্বন কৰিছে তেওঁলোকক কেনেকৈ উদ্ধাৰ কৰা হ'ব কি কৰিব এই সকলো কৰা হৈছে ইফালে গৈছে সিফালে গৈছে কিন্তু তেওঁলোকক উদ্ধাৰ কৰিব পৰা নাই একো উপায় বিচাৰি পোৱা নাই কাৰণ সেই সময়ত পানীয়ে একেবাৰে ভৰ্তি হৈ গৈছিল গুহাটোৰ ভিতৰত অৱশেষত ওলাল উপায় অভিযন্তা জসবন্ত সিং গিল তেওঁ উদ্ধাৰ কৰিলে এইসকল লোকক কিন্তু কেনেকৈ উদ্ধাৰ কৰিলে এই বৃহৎ উদ্ধাৰ অভিযান সেই সময়ত হৈ পৰিছিল চৰ্চিত বিশ্বৰ এক বৃহৎ উদ্ধাৰ অভিযান হিচাপে পৰিগণিত হৈছিল আৰু এই সমগ্ৰ ঘটনালৈ নিৰ্মাণ কৰা হৈছে এখন ছবি এই ছবিখন হৈছে অক্ষয় কুমাৰৰ এখন ছবি মিছন ৰাণীগঞ্জ দ্য গ্ৰেট ভাৰত ৰেস্কিউ অক্ষয় কুমাৰৰ এই ছবিখনক লৈ এতিয়া চৰ্চিত হৈছে বলিউড জগত কিয়নো অক্ষয় কুমাৰে এই ছবিখন লৈ আহিছে প্ৰকৃততে অক্ষয় কুমাৰে ভাল পায় বাস্তৱ কাহিনী আধাৰিত ছবিসমূহত অভিনয় কৰি তেওঁ ইয়াৰ পূৰ্বে আমি কেইবাখনো ছবি দেখিছিলোঁ যে বাস্তৱ জীৱনক লৈ নিৰ্মাণ কৰা হৈছে আৰু এইখন ছবিও বাস্তৱ জীৱনক লৈ নিৰ্মাণ কৰা হৈছে খুব সুন্দৰকৈ ফুটাই তোলা হৈছে চৰিত্ৰসমূহ আমি ইয়াৰ কথা জানিব পাৰিম এই ছবিখনৰ টিজাৰটোৰ জৰিয়তে এসপ্তাহ পূৰ্বে এই টিজাৰটো মুকলি কৰা হৈছে 24 ঘণ্টা হৈছিল মুকলি কৰা লগে লগে 4 মিলিয়ন দৰ্শকে উপভোগ কৰিছিল টিজাৰটো ইয়াৰ জৰিয়তে হয়তো আপোনালোকে গম পাইছেই এই ছবিখন নিশ্চয় ভাল হ'ব আৰু যিসকল লোকে এই টিজাৰটো উপভোগ কৰিছে তেওঁলোকে কমেণ্টতে জনাইছে নতুবা ছ'চিয়েল মিডিয়াতেই জনাইছে যে টিজাৰ মুকলি কৰাৰ পিছতেই আমি অপেক্ষা কৰি আছোঁ ছবিখন মুকলি হোৱাৰ সময়লৈ 6 অক্টোবৰ মুক্তি লাভ কৰিব এই ছবিখনে মিছন ৰাণীগঞ্জ দ্য গ্ৰেট ভাৰত ৰেস্কিউ এই ছবিখনক লৈ উৎকণ্ঠিত এতিয়া বলিউড প্ৰেমীসকল অক্ষয় কুমাৰৰ যিসকল অনুৰাগী আছে তেওঁলোকো খুব আগ্ৰহেৰে ৰৈ আছে ছবিখন উপভোগ কৰিবৰ বাবে অক্ষয় কুমাৰ এজন অভিযন্তাৰ ৰূপত এই ছবিখনত আমি তেখেতক দেখিবলৈ পাম জসবন্ত সিং গিল যাৰ নাম আপুনি হয়তো আগতে শুনিছে কিয়নো আমি পূৰ্বে যি জনালোঁ ৰাণীগঞ্জৰ এই ঘটনাটোত এই অভিযন্তাজনেই 65 জন লোকক জীৱন্তে উদ্ধাৰ কৰিছিল কিন্তু কেনেকৈ উদ্ধাৰ কৰিছিল এই সমগ্ৰ ঘটনা বিৱৰণী দিয়া হৈছে এই ছবিখনত আমি অপেক্ষা কৰি আছোঁ এতিয়া এই ছবিখন মুক্তিৰ দিনটোলৈ অক্ষয় কুমাৰৰ বিপৰীতে ছবিখনত অভিনয় কৰিছে পৰিণীতি চোপ্ৰাই পৰিণীতি চোপ্ৰাকো ইয়াত এটা অতি শক্তিশালী চৰিত্ৰ ৰূপায়ণ কৰা দেখিবলৈ পোৱা যাব এই ছবিখনৰ কথা আমি যদি পঢ়োঁ বা আমি যদি বিভিন্ন আৰ্টিকল পঢ়োঁ বা বিভিন্ন ইয়াৰ বিষয়ক তথ্য আমি লাভ কৰা মতে এই ছবিখনৰ প্ৰতিজন অভিনেতা অভিনেত্ৰীয়ে খুব সুন্দৰকৈ অভিনয় কৰিছে আৰু তেওঁলোকে প্ৰতিটো চৰিত্ৰ খুব সুন্দৰকৈ ফুটাই তুলিছে আৰু আমি এই ছবিখনৰ কথা এটা ক'ব লাগিব যে ছবিখন উপভোগ কৰি আৱেগিক হৈ পৰিব লোকসকল কিয়নো এই ছবিখন সঁচা কাহিনীৰ আধাৰত নিৰ্মাণ কৰা হৈছে অক্ষয় কুমাৰৰ এই ছবিখনক লৈ আমি সকলো এতিয়া আশাবাদী 34 বছৰ পুৰণি ৰাণীগঞ্জৰ এই ঘটনাটোত যিগৰাকী মূল ব্যক্তি আছিল অৰ্থাৎ জসবন্ত সিং গিল তেওঁ ইতিমধ্যে বিয়োগ ঘটিছে 2019 চনত বিয়োগ ঘটিছে এগৰাকী মহান ব্যক্তিৰ আৰু এই ঘটনাটো সংঘটিত হৈছিল 1999 চনত 1999 চনৰ পিছতে তেখেতক এটা বঁটাৰে সন্মানিত কৰা হৈছিল 1991 চনত ভাৰত চৰকাৰে শ্ৰেষ্ঠ জীৱন ৰক্ষক হিচাপে জসবন্ত সিং গিলক সন্মান প্ৰদান কৰিছিল
আৰু তাৰ পিছতে এতিয়া এই সমগ্র ঘটনা যাতে অমৰ হৈ থাকে বা ইতিমধ্যে জসপন সিং গিল সকলোৰে বাবে অমৰ তেওঁ মৰিও অমৰ গতিকে এই ঘটনা যাতে সকলোৱে সদায় মনত ৰাখে বা কেতিয়াও কোনো পাহৰিব নোৱাৰে তাৰ বাবে এই ছবিখন নিৰ্মাণ কৰা হৈছে এই ছবিখনত সকলো সুন্দৰকৈ ফুটি উঠিব হেহতীয়াকৈ মুক্তিপ্ৰাপ্ত OMG 2ৰ পিছত এতিয়া অক্ষয় কুমাৰো এই ছবিখনক লৈ আশাবাদী তেখেতে আশা কৰিছে যে তেওঁৰ অনুৰাগীসকলেই হওক বা চলচ্চিত্ৰপ্ৰেমীসকলে এই ছবিখন উপভোগ কৰিব আৰু ইয়াৰ পৰা এটা ভাল মেছেজো দৰ্শকসকলৰ বাবে যাব জসপন সিং গিলৰ বীৰত্ব কাহিনী এতিয়া আমিও জানিবলৈ বা দৰ্শকসকল জানিবলৈ আগ্ৰহী হৈ আছে ইয়াৰ বাবে আমি এতিয়া অপেক্ষা কৰিব লাগিব 6 অক্টোবৰলৈ 6 অক্টোবৰত মুক্তি লাভ কৰিব মিছন ৰাণীগঞ্জ দ্য গ্ৰেট ভাৰত ৰেস্কিউ আজিলৈ মনোৰঞ্জন জগতৰ খবৰ ইমানেই পৰৱৰ্তী সময়ত আমি পুনৰ আপোনালোকৰ বাবে লৈ আহিম মনোৰঞ্জন জগতৰ আৰু বহু খবৰ নমস্কাৰ